কথা দিছিলো তোমার হইতে বিয়াত পহার, তুমিও কইছিলা একেবোর কথা। সোয়া, মই মোর কথা রাখিলো, এয়া তোমার হিরত পিঁধাই দিছো সেন্দুর, কপালত আঁকি দিছো ডাঙরকৈ ফুটটো। অ রবা, বরমালাডালো পিঁধাই দিও। সোয়া, ময়ও পিঁধি লৈছো তোমার হাতেরে মালাডাল, মই মোর কথা রাখিলো, কিন্তু কোনেও চোন উরুলি এটাও নিদিলে। আমার এই বিয়ার সকলো সাক্ষী হৈ ৰল, কিন্তু তুমি কম পালানে মই যে তোমাক কইনা সজাই নিজৰ কৰি ললো? বিতুপন প্ৰাৰ্থনাৰ বিয়া হৈ গ'ল। এই দৃশ্যই সকলোৰে অন্তৰ চুই গৈছে। দুৰন্ত প্ৰেমিক বিতুপনে প্ৰাৰ্থনাৰ মৃতদেহক কইনা কৰিলে। দুয়োটাৰে বিয়া হোৱাৰ কথা আছিল অহা বছৰ, কিন্তু নিয়তিৰ নিষ্ঠুৰ পৰিহাস। দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ অকালতে গুচি গ'ল ৰহাৰ চাপৰ মুখৰ প্ৰাৰ্থনা পৰা। সি মালাও পিন্ধাইছে, পিন্ধাই ধৰি লওক তাইক কাপোৰ কানি পিন্ধাই কৰি দি সেন্দুৰ দিছে। সিও আমি ভাল পাইছোঁ, এইখিনি ভাল লাগিছে আমাৰ, সেইখিনি সি যে কৰিছে ইমানখিনি। হয়, বিয়া ঠিক হৈ আছিলে, 2023ত হোৱা কথা আছিলে বিয়া। ভাল লাগে তাইক, বহুত ভাল লাগে, আকৌ আমিও যাওঁ তালৈ। জীৱিত অৱস্থাত কইনাসাজত সজাব নোৱাৰিলেও এনেদৰেই প্ৰাৰ্থনাৰ মৃতদেহকেই কইনা কৰি সজাই পত্নীৰ স্বীকৃতি দিলে মৰিগাঁৱৰ প্ৰেমিক বিতুপন তামুলীয়ে। ৰহাৰ পৰা কুঞ্জকাকতি ৰিপৰ্ট, দ্য নিউজ প্লাছ।